Namaskar. বহু দিনৰ মূৰত পুনৰবাৰ সকলোকে মোৰ চেনেললৈ আকৌ এবাৰ স্বাগতম জনাইছোঁ তো পলম নকৰাকৈ পুলক ভিডিঅটো আৰম্ভ কৰোঁ তো সদায় নিচিনা প্ৰথমতে মই ময়শ্চৰাইজাৰ লগাই লৈছোঁ তাৰ পাছত মই মোৰ আইব্ৰোখিনি ভালদৰে ফিল কৰি ল'ম আৰু আইব্ৰোখিনি ভালকৈ ফিল কৰি লোৱাৰ পাছত মই মেবলিনৰ কনচিলাৰেৰে মোৰ আইব্ৰোটো ফিল কৰোঁতে যিখিনি ভুল হৈছে সেইখিনি শুদ্ধ কৰি ল'ম আৰু মোৰ চকুৰ পট্টাখনো কনচিল কৰি ল'ম মই আজি যিটো লুক কৰিছোঁ এইটো আপোনালোকে পাৰ্টিত গ'লে আৰামছে কৰি যাব পাৰিব একদম চিম্পল হয় সকলোৱে কৰিব পৰা তাৰপিছত মই মোৰ কনচিলাৰখিনি ভালকৈ ব্লেণ্ড কৰি লোৱাৰ পাছত সেইখিনি লুজ পাউডাৰে ফিক্স কৰি ল'ম তাৰপিছত মই এডাল ব্লেণ্ডিং ব্ৰাছ লৈ ডাৰ্ক পিংক কালাৰটো মোৰ ট্ৰেঞ্জিশ্যন কালাৰ হিচাপে লৈছোঁ আৰু যিমান পাৰি ভালকৈ মই ব্লেণ্ড কৰি ল'ম কালাৰখিনি ব্লেণ্ড কৰা হোৱাৰ পাছত মই মেবলিনৰ কনচিলাৰেৰে মই মোৰ আইলিডটো কনচিল কৰি ল'ম এইটো আচলতে কাট ক্ৰিজ বুলি কোৱা হয় আৰু সেই কনচিলাৰ লগোৱা ঠাইখিনিত মই মোৰ মই হালধীয়া কালাৰটো ভালকৈ লগাই ল'ম আৰু তাৰপিছত মই আউটাৰ কৰ্ণাৰটো পিংক কালাৰে ভালকৈ ব্লেণ্ড কৰি ল'ম যাতে কোনো ধৰণৰ হাৰ্চ লাইন নাথাকে আৰু তাৰপিছত আউটাৰ কৰ্ণাৰত মই একদম কম পৰিমাণে ব্লেক কালাৰটো দি ল'ম তাৰপিছত মই মোৰ ব্ৰ বোনখিনি হাইলাইট কৰি ল'ম ইয়াত মই চুইচ বিউটি হাইলাইটাৰ ব্যৱহাৰ কৰিছোঁ আৰু তাৰপিছত মই প্ৰাইমাৰ লগাই ল'লোঁ আৰু মই মোৰ ডাৰ্ক চাৰ্কেলখিনি ঢকাৰ কাৰণে অৰেঞ্জ কাৰেক্টাৰ ব্যৱহাৰ কৰিছোঁ আৰু সেইখিনি মই ভালকৈ ব্লেণ্ড কৰি ল'ম আৰু তাৰপাছত মই ফাউণ্ডেশ্যন ব্যৱহাৰ কৰি সেইখিনিও ভালকৈ ব্লেণ্ড কৰি ল'ম ফাউণ্ডেশ্যনখিনি যিমান পাৰি ভালকৈ ব্লেণ্ড কৰি ল'ম মই তাৰপিছত মই এলিগেল প্ৰ কনচিলাৰেৰে কণ্টৰ কৰি ল'ম যাতে মোৰ মুখখনৰ এটা শ্বেপ আহে আৰু মেকআপটো দেখাত ভাল দেখা হয় আৰু সেইখিনিও একদম ভালকৈ ব্লেণ্ড কৰি ল'ম মই আগতেও কৈছোঁ যিমান ভাল ব্লেণ্ডিং মেকআপ আপোনাৰ দেখাত সিমান বেছি ধুনীয়া হয় আৰু যাতে মোৰ মেকআপটো ফাটি নাযায় তো য'ত য'ত মই বেছি প্ৰডাক্ট ব্যৱহাৰ কৰিছোঁ তাত মই বেকিং কৰি ল'ম পাউডাৰেৰে আৰু এতিয়া মই চকুৰ তলখিনিত হালধীয়া কালাৰটো লৈ ভালকৈ ব্লেণ্ড কৰিম তাৰ ওপৰত পিংক কালাৰটো ল'ম আৰু একদম কম পৰিমাণে মই ক'লা কালাৰটো লৈ অকল আউটাৰ কৰ্ণাৰখিনি দিম আৰু তাৰপিছত মই মোৰ ইনাৰ কৰ্ণাৰখিনি হাইলাইট কৰি ল'ম আৰু ইনাৰ কৰ্ণাৰ হাইলাইট কৰা হোৱাৰ পাছত মই এক্সট্ৰা পাউডাৰখিনি মুখৰ পৰা গুচাই লৈ সম্পূৰ্ণ মুখখন লুজ পাউডাৰে ফিক্স কৰি ল'ম আৰু গোটেই মেকআপখিনি ফিক্স কৰা হোৱাৰ পাছত মই পাউডাৰ কণ্টৰেৰে মুখখন কণ্টৰ কৰি ল'ম যাতে কণ্টৰটো ভালকৈ স্পষ্ট হৈ উঠে আৰু এতিয়া মই নোজ কণ্টৰ কৰি ল'ম কণ্টৰ হোৱাৰ পাছত এটা ভাল লগা পাৰ্ট হ'ল ব্লাছাৰ তো মই ব্লাছাৰ একদম ভাৰ ভাৰকৈ লগাই ল'ম আৰু ব্লাছাৰ লগোৱা হোৱাৰ পাছত মই চুইচ বিউটি হাইলাইটাৰেৰে মই মোৰ হাই পইণ্টছবিলাক হাইলাইট কৰি ল'ম মেকআপৰ সবচে ভাল লগা পাৰ্ট দুটা হ'ল ব্লাছাৰ আৰু হাইলাইটাৰ এই দুটা অবিহনে আপোনাৰ মেকআপ মানে ভাল নালাগে তাৰপিছত মই মোৰ গোটেই মেকআপখিনি মেকআপ ফিক্সাৰে ফিক্স কৰি ল'ম আৰু এতিয়া মই মেবলিনৰ লাইনাৰেৰে মোৰ আউটলাইনখিনি ড্ৰ কৰি ল'ম লিপছৰ আৰু তাৰপিছত মই মই লিপষ্টিক লগাই ল'ম মই নিউড লিপষ্টিক ব্যৱহাৰ কৰিছোঁ আৰু তাৰপিছত মই আইলেছখিনি কাৰ্ল কৰি তাত মাস্কাৰা লগাই ল'লোঁ আৰু এতিয়া মই ফেক আইলেছ লগাই ল'ম তাতো মই অলপ মাস্কাৰা লগাই ল'লোঁ তো মোৰ মেকআপ কমপ্লিট আৰু এইটো ফাইনেল লুক জনাব কেনেকুৱা পালে আৰু আগন্তুক কেনেকুৱা ভিডিঅ' চাব খোজে মোক জনাবলৈ একদম নাপাহৰিব মই আগৰ নিচিনা আৰু ভিডিঅ' দিবলৈ আৰম্ভ কৰিম আৰু মোৰ সকলোবোৰ ফটো আপডেটছৰ কাৰণে মোক ইনষ্টাগ্ৰামত ফ'ল' কৰিবলৈ নাপাহৰিব মোৰ ইনষ্টাগ্ৰাম আই ডি মেকআপ বাই হিমাক্ষী ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ আৰু আগলৈ এনেকৈ চাই থাকিব বুলি আশা কৰিলোঁ